এভরিওয়ান ওয়েলকাম টু মাই চ্যানেল ডাং কাছি আশা করো আপনার সকলের ভাল আজি জানেনে মিস্টার লড়ার ফরমাইশ হয়ে গল কঁঠালর বিরিয়ানি খাই লাস্ট টাইম বনাইছিল তাদের বোলে কঁঠালর বিরিয়ানিট কঁঠালটো বহুত বেশি হয়ে গল এখানে আজি বোলে কমকে দিয়ে আকো বানাবি মানে খোয়ার একটা মানে বাহানা আর তেতিয়াহে আকো বনাম সো ভাবিছো বনাও বলে কিন্তু গরম উঠিছে বহুত গরম হয় চাও কেনকে কি কো বনাও না নবনাও তারও ঠিক নাই তথাপিও মই কঁঠালটো কাটি উলিয়াবলে কৈছো আর তারপরে বাকিখিনি কাম স্টার্ট করুগৈ আজি দিনটো কেনেকৈ কি হয় মই একো কব কিমান লেজি লেজি লাগিছে নহয় চাও আৰু ৰাতিপুৱাতে ভাল খবৰ এটা পালোঁ আজি ভণ্টিৰ হাজবেণ্ড মোৰ ভনীজাইৰ প্ৰমোশ্যন হৈছে চ' তাকো সেই ফোন এটা কৰি কংগ্ৰেচুলেশ্যন কৰিলোঁ আৰু তাৰ ওচৰলৈ যাব লগা লাগিছিলেই কিন্তু মিষ্টাৰে পায় নোৱাৰে নাজানো সেইকাৰণে মই এতিয়ালৈকে তাহাঁতক একো হাহানা কৰা নাই কি খাই চাওঁ অলপ টাইমৰ পাছত এতিয়া দুপৰীয়া ভাত খাছ ৰেডি কৰি লওঁগৈ আৰু আমাৰ বেটা বাথৰুম গৈছে গা ধুবলৈ আৰু এইয়া হৈ গ'ল আজি বনোৱা কঁঠালৰ পোলাও খালি আজি চাউলটো মই বাচমতি চাউল লোৱা নাছিলোঁ কেআৰটি ভগা কেআৰটিটোকে ইউজ কৰিছিলোঁ আৰু লগত আছিলে এয়া কঁঠালৰে টিকি বনাইছিলোঁ আৰু অলপমান বনাইছিলোঁ কৰ্ণৰ গ্ৰেভি কৰ্ণ ঘৰৰে কৰ্ণ আছিলে তাতে অলপমান বিলাহী দি পেলাই গ্ৰেভি বনালোঁ আৰু লগত তিয়ঁহ আৰু পাপৰ আৰু গোটেই খানাৰ ভিতৰত ডিউৰ ওচৰত এটা স্পেচিয়েল বস্তু আছে যিটো আমি নাই খোৱা ন কি হয় আন্দা বইল আন্দা লোকেল ৱালা দা ভাস্কৰ ঠিকে আছেনে টেষ্ট হৈছে এবাৰ অকণমান কঁঠালটো কম দিছোঁ তুমি আগৰবাৰ কম দিব কৈছিলা যে বেছি হৈছিলে বুলি কৈছা অঁ এবাৰ সেইকাৰণে সেনেকুৱা কৰি দিছোঁ আৰু দিওঁ ৰেডি ঠিক আছে খাই চাওঁ চবেই ভাল বুলি কৈছে কাটি মাৰিছে নে কি কৈছে গম নাপাওঁ তো খাই চালেহে গম পাম কৃষ্ণ আৰু আজি ইয়াৰ মানে কঁঠালৰ বিৰিয়ানীৰ লগত খাবলৈ বিলাহীৰ এটা কৰ্ণ দি পেলাই বনাইছিলোঁ সেইটো কেনেকুৱা আছে নাজানো খাই চাওঁ আৰু নেক্সট টাইম মই বাৰু আপোনালোকক ৰেচিপিটো দি দিম কৰ্ণৰটো খাই ভাল লাগিছে ন খাই লওঁ খাই পেলাই আপোনালোকক লগ পাই আছোঁ আৰু লগতে কঁঠালৰ টিকিও বনাইছিলোঁ বতৰবোৰ ভাল কৰে বেয়া কৰে এনেকুৱাই হৈ আছে আৰু আজি জানেনে আমি ভণ্টিৰ ওচৰত যাম কাৰণ ভনী যোৱাই প্ৰমোশ্যন হ'ল চ' তাত পাৰ্টি খাবলৈ যাম এদিন খানা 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 খানাই চলি আছে আৰু ভণ্টিহঁতে বহুত বছৰৰ আগতে আমি যেতিয়া তেজপুৰত আছিলোঁ তেতিয়া এখন শাড়ী মানে তাহাঁতি বিয়া পাছত মোক গিফ্ট দিছিলে সেইখন পিন্ধি যাম বুলি ভাবিছোঁ নাজানো হ'ব নহয় চাওঁ যদি পিন্ধি যাব পৰা হয় পিন্ধিম নহ'লে আৰু বেলেগ কিবা পিন্ধিব লাগিব আকৌ কেইটা বজাত যাওঁ সেইটোও ঠিক নাই নহয় ভাস্কৰ আহি নোপোৱালৈকে একোৱেই নহয় দুই চাইকেল চলাই আছে চাইকেলখন যেনেকৈ তেনেকৈ চলাবই সি নচলোৱাকৈ নাথাকে আৰু আৰু চলাব মানে কি ষ্টাৰ্ণ ঠাই মাৰে সেইদিনাখন পৰিলে ধামকৈ পৰিলে পৰি পেলাই একদম আঁঠু চেলাই দিলে আমি আগতে পৰিছিলোঁ পৰিলে কিন্তু একো নাই চলি গৈছিলে এতিয়া দেখোন ল'ৰা ছোৱালীয়ে পৰিলে গাবোৰ কিবাকিবি কৰে এই চাম পৰিলে ই একদম মানে কিবাকিবি লাগি যায় হয় নহয় বাৰু ক'বচোন আৰু ইহঁতেও ইমান মানে লেহুকা আমি আগতে কিমান পৰোঁ হেৰি কৰোঁ জানো কি হৈছে গতিবোৰ ভাবিলে হাঁহি উঠি যায়গৈ ভণ্টিৰ তালৈ যাবলৈ ৰেডি হৈছোঁ ভণ্টিহঁতে দিয়া শাড়ীখন পিন্ধিম বুলি ভাবিলোঁ নহ'লগৈ আৰু অলপ ফেটটো কমাব লাগিব মানে ট্ৰেঞ্চপাৰেণ্ট যে আমাৰ বাইদেউ কক বাইদেউ কৰিলে মোক ল'ৰা নহয় নেকি মই এই নিয়ৰৰ লগত কৈ থকা হয় যে ওলাই যায় ন আমাৰ ককাইদেউ ওলালে কিমান কিউট লাগিছে তোমাৰ এনেকৈ মাস্কাৰা মাৰি থাকে মামাক আৰু তেতিয়া নপঢ়িলেও হয় যে ন মাস্কাৰাটো মাৰি থাকিলে সেইটোতো হয় ইচ্ছা আহিয়ে পোৱা নাই আঠটা বাজি গ'লগৈ কেতিয়া যোৱা হয় ঠিক নাই এইটো চব মাক কিউট ফেট আমাৰ মেইন মানুহ আজি আজকাই পাৰ্টি কা চান ন বিষ্ণু
একো ধুনিয়া নহয়, আমাৰ বাবুতকে ধুনিয়া নহয় রে। একদম স্মোকিং জোন আছে নে কৈছে, ওপৰ নাযাবা, স্মোকিং নকৰিবা। আমি যেনিবা স্মোকিংহে কৰোঁ, ছোৱালীয়ে আমাক শিকাইছে, দেখিছে। এয়া আমি পাই গ'লোহি ডিব্ৰুগড়ৰ অল্টিটিউড ৰেষ্টুৰেণ্ট। তাহাঁতি তালৈকে মাতিছিলে আমাক আজি ট্ৰিট দিবলৈ। আৰু ভণ্টিয়ে মই আজি মানে কথা পাতি লৈছিলোঁতো, মই শাৰী পিন্ধি আহিলোঁ, তাই মেখেলা চাদৰ পিন্ধিলে। তাই কেলে মেখেলা চাদৰ পিন্ধিলে জানে, তাই শাৰী পিন্ধিব নাজানে নিজেই। চ' আৰু ইয়াত মই ফাৰ্ষ্ট টাইম আহিছোঁ, অল্টিটিউডত নাই হাঁহ, এখন এটমছফিয়াৰৰ এটা পাৰ্ট হয় বুলি কৈছে। বহুত ভাল লাগিলে। আৰু প্ৰথমতে ডিউনিয়ৰহঁতে যে মেংগ' জুচ লৈছে, আমি আমাৰ কাৰণে বেলেগ লৈছোঁ। মই ল'লোঁ লেমন চ'ডা, ভাস্কৰে এইটো কিবা এটা মজিটো এটা ল'লে, কিবা বহুত মিক্স ফ্লেভাৰ্ড নে কিবা। আৰু ভণ্টিয়ে কোনালে ল'লে স্প্ৰাইট। আৰু আমি ষ্টাৰ্ট হৈ গ'ল আমাৰ পূৰা আজি পাৰ্টি। আৰু মোৰ সেই বেমাৰটো থাকে নহয়, পটাপট খাই দিয়া। ইয়াতো এয়া ডিউৰ ফৰ্মাইচ মতে ফিছ টিক্কা, তন্দুৰী চিকেন, আৰু ভাস্কৰৰ কাৰণে আহি গ'ল ভেজ কাবাব, তাৰপিছত ফ্ৰেঞ্চ ফ্ৰাইজ, এইখিনি। কিন্তু বহুত টেষ্টি লাগিলে দেই। আপোনালোকে তালৈ বাৰু গৈছে নে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। নাই যোৱা যদি যাব, খানা বহুত টেষ্টি, মোৰ বিৰাটেই ভাল লাগিলে। আৰু ওপৰত জানেনে অ'পেন জ'ন এটাও আছে, য'ত নেকি বাৰ আছে আৰু স্মকিং জ'ন এনেকৈ আছে। ইমান ধুনীয়া নহয় জেগাডোখৰত, বহুত ভাল লাগিলে। আমি অলপ দেৰিকৈ তাতো বহিলোঁ, এনজয় কৰিলোঁ, ৰিয়েলি বহুত ভাল লাগিলে আজি। মোক ঠাণ্ডা লগাই নাই, হয় তাত কিবা ৰেড লাগি গৈছে। মেংগ' জুচ মজা, হেৰি সেয়া তলত সেইফালে মাহীহঁত আছে, সেয়া এইয়া মাহী আহি গ'ল। কাম বুঢ়া মজা খাই বৈ আজৰি আমি যাব ওলালোঁ। ভাল লাগিলে আজি, অকণমান ভাল লাগিলে, বহুত দিন। খালি এটা বেয়া লাগিলে, আজি নহ'লে তোক থাকিবলৈ লৈ যোৱা কথা আছিলে, সেইটো নিমিলিলেগৈ আৰু। কেতিয়াবা আকৌ লৈ যাম তাৰপিছত। এইফালে সেইকেইটা একদম গাড়ী মানে উৎপাত কৰি আছেগৈ একদম, মানে টাইম মাৰি দিব দুই হাত চাটত।